হিয়ই তুলুথা দুর্পতি হলি সিরিমারি হজু তুলি না হরর মাকু তাতরে পাততে ও ঢোলর মাথুনি লুয়ই ও বিহু বিহু লাগিছে গাত। নমস্কাৰ, ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছাৰে সন্ধ্যা গুৰুৰ অন্য এটা বলবলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি হৈছে গৰু বিহু, সকলোৱে জানেই গৰু বিহুত কি কৰে কি নকৰে, ময়ো কৰিলোঁ অলপ চলপ। এতিয়া বিহু যেতিয়া অসমীয়া বাপতি সাহোন ৰঙালী বিহু যেতিয়া, সেইকাৰণে অলপ আমাৰ অসমীয়া সাজপাৰ এযোৰ পৰিধান কৰি লৈছোঁ আৰু আজি দিনটো কি কি কৰোঁ কি কি নকৰোঁ আপোনালোকক দেখাই থাকিম। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই যাব। লাও খা, বেগেনা খা, তিতা বেগেনা খা, হালধি খা, বছৰে বছৰে বাঢ়ি যা, মাৰে সৰু বাপেৰে সৰু, তই হলি বৰ গৰু। আমাৰ গৰু গা ধোৱা হৈ গ'ল। গৰু গা ধোৱাৰ পিছত এতিয়া নিজে গা ধুব লাগিব। নিজে গা ধুবৰ কাৰণে এতিয়া মা হালধি পিচিব লাগিব আৰু মা হালধি পিচাৰ পিছত গা ধুম। গা ধুই হোৱাৰ পিছত বাকীবিলাক কাম কৰিব লাগিব। এতিয়া মা হালধিটো পিচি লওঁ। এতিয়া মা হালধি লৈছোঁ, বেছি লোৱা নাই মা হালধি, অকণমান মানুহ কম যে ককাহঁতে ধুলে গা মা হালধি নোলোৱাকৈ। আমি ভাইটি মই ধুব লাগিব। এতিয়া আমাৰ হালধি ৰেডি, পিচি বেছি বগা বগা দেখিছে জানো, কেমেৰাটো কি হৈছে, হালধিয়ে যেন লগাই নাই, বগাটো বেছি লাগিছে। একো নাই দিয়ক, অলপ লগাই লৈছোঁ, ক'লা পানী যে বগা হৈয়ে নেকি বা কেনেবাকৈ। আজি মোক কোনেও চিনি নাপাব, এনেকুৱা বগা হৈ যাম নহয় এতিয়া মা হালধি লগাই। কি ধুনীয়া গোন্ধ, মা হালধিৰে নোৱাব ধুৱাব তোমাক, বতৰটো বহুত বেয়া কৈছে, ইমানেই বৰষুণ দিছে, ইমানেই বৰষুণ দিছে, বোকা যে পদূলি চদূলি এইবিলাকবিলাক ভৰি দিবলৈ জেগা নাই, ইমানে বোকা হৈ গৈছে পদূলিটো, পূৰা পূৰা বোকা একেবাৰে। আৰু বৰষুণ দিয়া কাৰণে দেৰিলৈকে শুলোঁ নহয়, এতিয়া কেইটা বাজিলে, 2টা বাজি পাৰে হৈ গ'ল, এতিয়া গা ধুমহে, গা ধুই আপোনালোকক লগ পাই আছোঁ। তেনে কৰোঁতে কাম কৰোঁতে কৰোঁতে ভাত খোৱাই নাই, ভাতটো খাব লাগিব লাহেকৈ। আমাৰ ঘৰটো কেনেকুৱা দেখিছে, ঘৰটো আমাৰ বিল্ডিংটো, আমি পিঠা বনালোঁ মা আৰু মই, এইখিনি দেখিছে, এইখিনি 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 ইডলি পিঠা হয়, তাৰপিছত তেল পিঠা আৰু আছে বাৰু আপোনালোকক অলপ চলপকৈ দেখাইছোঁ। তাৰপিছত এইটো লস্কৰা আৰু লাড়ু বনালোঁ, এইটো লস্কৰা হয়, লাড়ুটো আছে নে, অঁ এইটো লস্কৰা হয়, লাড়ুটো আছে বাৰু। তেল পিঠা এখন খাই চাওঁ কেনেকুৱা লাগে, বঢ়িয়া হৈছে, কালি বনাওঁতে মানে নাখালোঁ, খাবলৈ মন নকল যে, এতিয়াহে খাইছোঁ। আপুনি বেকত কৰি দিয়ক কোনটা।
তোমাৰ মায়া আহে কপটকলোক ধৰক এই নতুন বছৰ দিনবিলাক হয়তো বহুত উপচক কৰি পৰে সেই কল্পনাখিনি তুমি কওক আৰু এই আগলৈকে ভগৱন্তকো লৈ পিনে আজি প্ৰাৰ্থনা জনাইছোঁ জয় কৃষ্ণ জয় কৃষ্ণ জয় কৃষ্ণ জয় কৃষ্ণ এতিয়া আমি এইটো যুঁজাম দেখিছে নাই কি হয় চিনি পাইছে নাই ককাৰ লগত যুঁজাম ভাইটি মানে গ'লে লগৰ লগত এইফালে আমাৰ ককা আমাৰ ককাক চিনি পাইছে নাই হেপী ৰঙালী বিহু কৈ দিয়ক চবকে হেপী ৰঙালী বিহু বুলি কৈ দিয়ক ক ৰঙালী বিহু শুভেচ্ছা জনাইছোঁ অঁ আমাৰ ককা শুভেচ্ছা জনাইছে দেই ৰঙালী বিহুৰ আশীৰ্বাদ দিব আমাৰ ককা বহুত বয়স হ'লগৈ এতিয়া 90 বছৰ চাৰ্চি হৈছেগৈ ঠিক আছে আমি চুজুৱাই আছোঁ লৈছোঁ দেই মই পাতিছোঁ দদুৱে দিব দিয়ক কৃষ্ণ দেই হ'ব লাগক পালেহি কোনো গ'ল সমান মোৰতো গ'ল সমান সমান হৈ গ'ল আচ্ছা কিবা ৰাতিপুৱাৰ পৰা ভাতেই খোৱা নাই ডিম এটা বনালোঁ বেমাৰ বেমাৰ হৈছে চবৰে সেইকাৰণে একো মাছ মাংস অনাই হোৱা নাই ডিমকে এটা বনাই লওঁ আৰু ভাতটো খাব লাগিব হ'বগৈ বেছি টাইম এই হ'ব গৈছে বেছি টাইম নালাগে ডিমহে বনাম বিহু বতৰত ফূৰ্তি কৰিলেও কি হ'ব একদম বহুত দুখ ঘৰৰ মানে এতিয়া ভাইটি মা পাপা তিনিজনৰে গা ভাল নাই এতিয়া ডক্তৰ আহিছে ডক্তৰ আহি পেলাই বেজী দিব চেলাইন দিব হ'লেও মানে বেমাৰ হৈছে যদিও কৰিবলগীয়াখিনি কৰি আছোঁ এতিয়া ডক্তৰো আহিছে উপায়তো নাই বিহু বতৰতে বেমাৰটো পৰিছে যেতিয়া অঁ হিৰত দিব লাগিব নেকি ঠাণ্ডা লাগিছে বাৰু ডক্টৰৰ কাৰণে চাহ বনাই দিছোঁ অকণমান এইফালে চেলাইনটো দি আছে আৰু এইফালে চাহটো পাতি দিছোঁ এইফালে পাপা পৰি আছে বিচনাত একেবাৰে অৱস্থা কাহিল এইটো চেলাইন চেলাইন দিব আৰু ডক্টৰে এই টেপটো পাহৰি গ'ল আনিবলৈ গৈছে কৰি আছে দেউতা বিহুৰ প্ৰথম দিনাখনে আমি আহি গৈছোঁ খাবৰ কাৰণে মানুহে কয় গৰু বিহু দিনাখন ক'তো একো খাব নালাগে বুলি আমি চবতে চব খাই দিওঁ এইয়া দিছে চাহ দিছে লাল চাহ আহিলে লাড়ু দিছে পিঠা দিছে এইফালে বেলেগ খাইছে এইফালে এইফালে বেলেগ খাইছে তাৰপিছত হেপী ৰঙালী বিহু গৈছে তাৰপিছত এইফালে আছে আমাৰ আবাইদেউ আমি এতিয়া ফটো তুলিব লৈছোঁ একদম ফটো পোষ্ট মানে বিচাৰি পোৱা নাই নাই কিমান ধুনীয়া ধুনীয়া হৈ গৈছোঁ কৈছোঁ আজি কেমেৰাটো ইমান ধুনীয়া হ'লেও মা ক'বই নালাগে একেই আকৌ ৰিয়েলতো কিন্তু মানে অকণমান বেছি বগা দেখে আৰু শীতল দেখে বাকী ফেচ কাটিংটোতো একেই ন বগা ক'লাহে হৈ যায় হয় বাৰু আমি এতিয়া ফটো তুলি কচু লাও পানী চাউল পানী এয়া এগিলাচ পুৰা খাম আজি একেবাৰে খাই বৈ মাতাল হৈ ঘৰলৈ যাম ৰাস্তাটো আজি মোৰ মিঠা মানে মায়ে বনাব নাজানো মায়ে বনোৱা
মই খাম আজি খাই বই পুরা যাম রাস্তা ইলাই দিম এয়া হসে গাহরি মই আহু মরে সুয়ালি না কি বলি গানটা আছে না মো গান হু শুন নাই তাই কসারি লড়া গাহরি পুরা লাগা ডিম টু কসাই রে ও গাহরি মাং মিঠাই রে বিহু বলে খাইছো মদা বিহু বলে নাভাবিব আহিছো মানে ওচৰৰ বৌ হয় বৌ ঘৰলৈ আহিছো খাবৰ কাৰণে অ ঘৰত মানুহ আছে নাই কি কৰিছা আচ্ছা ইয়া চাহ খাব দিছে চাহ চিং পাপৰ মুড়ি লাগে দিছে দেই ভণ্টি মুড়ি লাগে দিছ যে চাহ খাবলৈ মুড়িহে কিনা হ'লে বা হেৰি নাই যে